নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো আজি অন্য এটা ভিডিঅ' লৈ আৰু আপোনালোকে চাই আছো অসমৰ ল'ৰা বিক্ৰী দাস আৰু আজি ভিডিঅ'টো বেছি দেৰি নকৰি বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু আপোনালোকে থামনেল টাইডল ছাৰ নিশ্চয় গম পাইছে আজি কিহৰ ওপৰত ভিডিঅ' বনাবলৈ গৈ আছোঁ হয় আপোনালোকে ঠিকেই শুনিছে ৱাশ্বিং পাউদাৰৰ নিৰ্মাণৰ ওপৰত এই ৱাশ্বিং পাউদাৰৰ নিৰ্মাণত থকা যিজনী সৰু ছোৱালী সেই সৰু ছোৱালীজনীৰ ওপৰত এটা কাহিনী সোমাইছে ৱাশ্বিং পাউদাৰ নিৰ্মাণত আৰু এতিয়া বৰ্ষী ষ্টৰি দিব এই নিৰ্মা কেনেকুৱা আৰম্ভণিও আছিল হয়তো বহুল লোকে নাজানিবও পাৰে বা কিছুসংখ্যক লোকেহে জানিব এই নিৰ্মাণ আৱিষ্কাৰ কৰিছিল গুজৰাটৰ নিবাসী কৰকেন ভাই পাতে তেওঁ এজনী বৰ মৰম লগা ছোৱালী আছিল তাইৰ নাম আছিল নিৰ কঙা দেউতাকে জীয়েকক মৰমতে নিৰমা বুলি মাতিছিল আৰু বহুত বেছি মৰম কৰিছিল জীয়েকেও দেউতাকক খুব ভাল পাইছিল দেউতাকৰ ইচ্ছা আছিল এদিন তাইৰ ডাঙৰ মানুহক বহুত নাম কঢ়িয়াই আনো কিন্তু ভাগ্যত কিবা বেলেগহে আছিল স্কুলত পঢ়ি থাকোঁতে এদিন স্কুলৰ পৰা ঘৰলৈ উভতি আহোঁতে ৰাস্তাত এক দুৰ্ঘটনা হৈছিল তাইৰ লগত দুৰ্ঘটনাত নিৰ্মাৰ অকাল মৃত্যু হৈছিল তেতিয়া দেউতাকে নিজৰ ছোৱালীজনীৰ মৃত্যুত একেবাৰে ভাগি পৰিছিল আৰু বহুত ডাঙৰ আঘাত পাইছিল নিজৰ ছোৱালীজনীক লৈ দেখা সকলো সপোন চুৰমা হৈছিল তেতিয়া তেওঁ নিজৰ জেকক অমৰ কৰি ৰাখিবলৈ নিজৰ পৰিসালৰ চাকৰি বাদ দি বহুত কষ্ট কৰি এই ৱাশ্বিং পাউদাৰ নিৰ্মাণ বনাইছিল তাত তেওঁ নিজৰ জেকৰ ফটো দি চাইকেলত উঠি ঘৰে ঘৰে এই নিৰ্মাণ বিক্ৰী কৰিছিল নিজৰ জীয়েকৰ স্মৃতিত নাম দিছিল ৱাশ্বিং পাউদাৰ মাজত নেকি আজিও বিখ্যাত হৈ পৰিছে এয়া আছিল দেউতাক আৰু জীয়েকৰ প্ৰকৃত আৰু জ্বলন্ত উদাহৰণ